নমস্কাৰ, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে কঁঠালৰ মুচিৰ এটি টেষ্টি ৰেচিপি লৈ আহিলোঁ। এই ৰেচিপিটো অলপমান বেলেগ ধৰণে বনোৱা হৈছে। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি থ'বলৈ একেবাৰেই নাপাহৰিব। তেন্তে আহকচোন কঁঠালৰ মুচিৰ ৰেচিপিটো কেনেকৈ বনালোঁ চাই লওঁ। কেৰাহী এটা গৰম হ'বলৈ দি তাত সৰিয়হৰ তেল দি দিব আৰু কাটি লোৱা কঁঠাল এটা দি দিব আৰু একেলগতে নিমখ হালধি দি কঁঠালৰ মুচিখিনি 5 মিনিটমান সময় ভাজি ল'ব লাগিব। কঁঠালৰ মুচিখিনি ভজা হৈছে। এতিয়া মুচিখিনি থাল এখনত উলিয়াই ৰাখিব। পুনৰ কেৰাহীটোত অলপমান সৰিয়হৰ তেল দি দিব আৰু কাটি লোৱা আলু 3টা দি দিব আৰু নিমখ হালধি দি লৰাই 5 মিনিটমান সময় আলুখিনি ভাজি উঠাই ৰাখিব। পুনৰ কেৰাহীটোত সৰিয়হৰ তেল দি দিব আৰু অলপমান চেনি দিব। চেনিটো দিলে ৰংটো ধুনীয়া হয়। চেনিখিনি যেতিয়া অলপ ৰঙচুৱা হৈ যাব তেতিয়া কাটি লোৱা পিঁয়াজ আৰু কাটি লোৱা বিলাহীখিনি দি লৰাই 2-3 মিনিট ভজাৰ পিছত সোৱাদ অনুসৰি নিমখ আৰু হালধি দি দিব। নিমখ হালধি দিয়াৰ পিছতো লৰাই ভাজিব লাগিব। এতিয়া আগতে ভাজি থোৱা কঁঠাল আৰু আলুখিনি দি দিব লাগিব। কঁঠাল আৰু আলুখিনি দিয়াৰ পিছতো লৰাই ভাজিব লাগিব। 5ৰ পৰা 10 মিনিটমান সময় লৰাই ভাজিব লাগিব। এতিয়া আগতে খুন্দি থোৱা আদা আৰু নহৰুখিনি দি দিব লাগিব। আদা নহৰুখিনি দিয়াৰ পিছতো আদা নহৰুৰ পৰা কেঁচা গন্ধ গুচি যোৱালৈকে ভাজিব লাগিব। এতিয়া গাখীৰ একাপ দি দিব লাগিব আৰু একেলগতে পানীও দি দিব। তাৰপিছত ভালকৈ আটাইখিনি মিহলাই ল'ব। ঢাকনিখন লগাই দি 10ৰ পৰা 15 মিনিটমান উতলাব লাগিব। এটা বাটিত ধনিয়া গুড়ি, জিৰা গুড়ি, কাশ্মীৰী ৰেড চিলি পাউডাৰ, গৰম মছলা গুড়ি, মিট মছলা আৰু চব্জি মছলা দি দিব আৰু অলপ পানীৰে আটাইখিনি মিহলাই ল'ব লাগিব। এতিয়া ঢাকনিখন গুচাই ল'ব আৰু পাচলিখিনি চেক কৰি চাব সিজিছেনে। পাচলিখিনি খুব ধুনীয়াকৈ সিজি গৈছে। এতিয়া ৰেডি কৰি লোৱা মছলাৰ পেষ্টখিনি দি দিব আৰু অলপ পানী আখলি দি দিব। মছলাখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব আৰু গেছৰ জুইটো অলপ বঢ়াই দি পুনৰ 5 মিনিটমান উতলাব লাগিব। 5 মিনিট উতলাৰ পিছত গেছৰ জুই নুমুৱাই দিব আৰু নমাই গৰমে এই ৰেচিপিটো আপোনালোকে ভাত, ৰুটি, পৰঠা আদিৰ লগত পৰিৱেশন কৰিব পাৰিব। মোৰ এই ৰেচিপিটো চাই যদি ভাল পালে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি থ'বলৈ একেবাৰেই নাপাহৰিব। পুনৰ উপস্থিত হ'ম আন এটি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ধন্যবাদ।